বন্ধুসকল, আপোনালোকৰ অনুৰোধত আজিৰ এই ভিডিঅ'টোত মই বাঁহৰ ফাৰ্নিচাৰবিলাকৰ ফ্ৰেমবিলাক কেনেদৰে ফিটিং কৰিব পাৰি তাকে শিকাবলৈ গৈ আছোঁ। তো ইয়াত আপোনালোকে ধৰি লওক বাঁহৰ বিচনা, বাঁহৰ টেবুল, বাঁহৰ যিকোনো বস্তু আপোনালোকে ফিটিং কৰিবলৈ শিকিব পাৰিব। এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে যিকোনো বস্তুৰ ফ্ৰেম এটা খুব সহজতে ফিটিং কৰি পেলাব পাৰিব নিজৰ ঘৰতে। ঠিক আছে? তো যদি আপোনালোকে শিকিব বিচাৰে যিকোনো এটা বাঁহৰ বস্তু ফ্ৰেম ফিটিং কৰিবলৈ, তেনেহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে অলপো স্কিপ নকৰাকৈ চাই থাকিব। তো যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে, প্ৰথমবাৰ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বিলাক আপোনালোকে আগলৈ চাই থাকিব পাৰে। ঠিক আছে? তো বেছি কথা কৈ নাথাকি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো নমস্কাৰ বন্ধুসকল, মই সৌৰভ, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। তো মই আজি ফিটিং কৰিবলৈ লৈছোঁ এটা বাঁহৰ টিভি ষ্টেণ্ড, আৰু এই টিভি ষ্টেণ্ডটো বনাবৰ বাবে যিমান যি লাগে সকলোবিলাক বস্তু মই ইয়াত গোটাই লৈছোঁ, আৰু ইয়াত এই সকলোবিলাক বাঁহ মই এটা জোখত কাটিও লৈছোঁ। ঠিক আছে? তো আপোনালোকেও যিকে বনাব বিচাৰিছে তাক নিজৰ মতে জোখত কাটি ল'ব, আৰু বাঁহখিনি ট্ৰিটমেণ্ট কৰিবলৈ নাপাহৰিব, কাৰণ যদি বাঁহত ঘূণে ধৰে তেতিয়াহ'লে বস্তুটো অলপ দিনৰ ভিতৰতে বেয়া হৈ থাকিব। ঠিক আছে? এইবিলাক সকলো ট্ৰিটমেণ্ট কৰা বাঁহ হয়। আৰু যদি আপোনালোকে বাঁহ ট্ৰিটমেণ্টৰ বিষয়ে প্ৰথম শুনিছে আৰু বাঁহ ট্ৰিটমেণ্ট কৰিব নাজানে, তেনেহ'লে মই এই চেনেলটোতে বাঁহ ট্ৰিটমেণ্টৰ ওপৰত এটা ডিটেইল ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে গৈ চাব পাৰে। সেইটো চোৱাৰ পাছত আপোনালোকে সম্পূৰ্ণৰূপে বাঁহ কেনেদৰে ট্ৰিটমেণ্ট কৰে নিজেই ঘৰতে কৰি ল'ব পাৰিব। ফ্ৰেমটো ফিটিং কৰোঁতে বাঁহবোৰ জোৰা লগাবৰ বাবে বাঁহৰ টুকুৰাবোৰৰ মুখত তিনিফালৰ পৰা তিনিটাকৈ বাট কৰা হৈছে। আপোনালোকে ভিডিঅ'টোত নিশ্চয় দেখিব পাৰিছে। এটা গজাল সোমাব পৰাকৈ চাইজত এই বাটবিলাক কৰা হৈছে, যাতে গজালটো আমি সোমোৱাই পঠিয়াব পাৰোঁ তলৰ বাঁহডালক ধৰি ৰাখিবৰ কাৰণে। আৰু এনেদৰে হাতুৰিৰে মৰিয়াই এই গজালটো সেই বাটটোৰে সোমোৱাই দিয়া হৈছে। ওকে গাইজ, তো ফাইনেলি আমাৰ টিভি ষ্টেণ্ডটোৰ ফ্ৰেমটো বনাই কমপ্লিট হৈছে, আৰু ইয়াৰ যিটো ফাইনেল লুক সেইটো আপোনালোকে চাব পাৰে। এনেকুৱা ধৰণৰ হৈছে, আৰু ইয়াক বহুতো কিবাকিবি ইয়াৰ ওপৰত কৰিবলৈ আছে, তাৰ পাছতহে ই এটা সম্পূৰ্ণ টিভি ষ্টেণ্ড হৈ পৰিব। ঠিক আছে? এতিয়া মাত্ৰ ইয়াৰ ফ্ৰেমটোহে কমপ্লিট হৈছে, আৰু সেই ফ্ৰেমটো আপোনালোকে চাব পাৰে, আৰু আপোনালোকেও নিজৰ ঘৰত এনেদৰে বনাব পাৰে। আৰু শেষত এটা কথা ক'ব বিচাৰোঁ, আপোনালোকে বহুতে সুধি থাকে যে এই কলাবিলাক কেনেদৰে কৰে। এই কলাবোৰ কৰা হয় ব্ল'লেম নামৰ এটা সৰু যন্ত্ৰৰে, আৰু সেই যন্ত্ৰটো কেনেকৈ ব্যৱহাৰ কৰে, তাক ক'ৰ পৰা কিনিব, সকলোবিলাক ডিটেইল দি এটা ভিডিঅ' মই এইটো চেনেলতে বনাই থৈছোঁ। যদি আপোনালোকে চাব বিচাৰে চাই ল'ব। তো গাইজ, আজিলৈ ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।